মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি বৃত্তৰ বিষয়ে আলোচনা কৰিম। বৃত্ত হ'ল কি কোনো এটা নিৰ্দিষ্ট বিন্দু কেন্দ্ৰ কৰি ইয়াৰ সমদূৰৱৰ্তী ইয়াত সব এটা এটা বিন্দু আছে। এই কেন্দ্ৰৰ পৰা সমান দূৰত্বত একোটা বিন্দু আছে। এই গোটেইকেইটা লগ লগালে সেইটো কি হ'ব বৃত্ত। তাৰমানে কি কোনো এটা নিৰ্দিষ্ট বিন্দু কেন্দ্ৰ কৰি সমদূৰৱৰ্তী বিন্দুবোৰৰ সমষ্টিক বৃত্ত বোলে। এটা নিৰ্দিষ্ট বিন্দু কেন্দ্ৰ কৰি তাৰ পৰা সমান দূৰত্বত থকা বিন্দুবোৰৰ সমষ্টিক কি কোৱা হয় বৃত্ত। তাৰপিছত আমি কি পাম ব্যাস। ব্যাস হ'ল কি এই যিটো এবি এই বৃত্তটোৰ এইটো হ'ল বৃত্তটোৰ অকেন্দ্ৰৰ পৰা এই এবিডাল হ'ল কি বৃত্তৰ ব্যাস। প্ৰথমতে মই তোমালোকক বস্তুকেইটা বুজাই দি আছো। অকেন্দ্ৰৰ পৰা এই এবি এডাল কি হ'ল ব্যাস। এই ব্যাসডাল কেনেকৈ হৈছে বৃত্তৰ কেন্দ্ৰৰ মাজেৰে যোৱা বৃত্তৰ দুটা বিন্দু স্পৰ্শ কৰা ৰেখাডালক কি কোৱা হয় ব্যাস বুলি কোৱা হয়। মই ইয়াত লিখি দিছোঁ। ব্যাস হ'ল কি বৃত্তৰ কেন্দ্ৰৰ মাজেৰে যোৱা বৃত্তৰ দুটা বিন্দু স্পৰ্শ কৰা ৰেখাখণ্ডক ব্যাস বোলে। ৰেখাখণ্ড মানে কি? ৰেখাখণ্ড হ'ল এই দুইটা মূৰ বন্ধ যিটো সেইটোক ৰেখাখণ্ড বুলি কোৱা হয়। এইটোৰ হ'ল দুইটা ছাইডত কাঠ চিন দিয়ে, তাৰমানে এই দুইটা ছাইড খোলা এইটো হ'ব ৰেখা, আৰু দুইটা ছাইড বন্ধ হ'লে সেইটো হ'ব ৰেখাখণ্ড। অকেন্দ্ৰীয় বৃত্তৰ দুইটা মূৰত এ বি বিন্দু দুটা ক'ত আছে বৃত্তত আছে। গতিকে এই কেন্দ্ৰৰ মাজেৰে যোৱা এডাল ৰেখাখণ্ড এই এ বি। গতিকে এই এ বি এডাল কি হ'ব ব্যাস হ'ব। তোমালোকে ভালকৈ মন দি শুনি ল'বা। তাৰপিছত ব্যাসাৰ্ধক আমি এনে কি কওঁ ব্যাসৰ আধা। এই ব্যাসটোৰ আধা হ'ব ব্যাসাৰ্ধ অবি এডাল ব্যাসাৰ্ধ হ'ব, এডাল ব্যাসাৰ্ধ হ'ব। মই এক্সট্ৰাকৈ ইয়াত আঁকি দিছোঁ অডি কি হ'ল এডাল ব্যাসাৰ্ধ, মানে কেন্দ্ৰৰ পৰা বৃত্তলৈ টনা বিন্দু, কেন্দ্ৰৰ পৰা বৃত্তৰ বিন্দুলৈ টনা ৰেখাখণ্ডক কি কোৱা হয় ব্যাসাৰ্ধ। ইয়াত লিখাই দিছোঁ ব্যাসাৰ্ধ কি কেন্দ্ৰৰ পৰা বৃত্তৰ এটা বিন্দু স্পৰ্শ কৰা ৰেখাখণ্ডক ব্যাসাৰ্ধ বোলে। এইটো কি কৰিছে কেন্দ্ৰৰ পৰা বৃত্তৰ এটা বিন্দু স্পৰ্শ কৰিছে, এইটোক কোৱা হয় ৰেখাখণ্ড। তাৰমানে ব্যাসৰ আধা। অবিও এটা ৰেখাখণ্ড হ'ব, অবিও এডাল ব্যাসাৰ্ধ হ'ব, অডিও এডাল ব্যাসাৰ্ধ হ'ব, এডাল ব্যাসাৰ্ধ হ'ব। তাৰমানে বহুত কেইডাল ব্যাসাৰ্ধ হ'ব। কেন্দ্ৰৰ পৰা আমি যিমানেই বৃত্তলৈ যিমানকেইটা টানিম চব একোটা ব্যাসাৰ্ধ হ'ব। কিন্তু ব্যাস কি হ'ব ব্যাস কেন্দ্ৰৰ মাজেৰে যোৱা এইটো হ'ল কেন্দ্ৰৰ মাজেৰে গৈছে। আকৌ ইয়াৰ পৰা যদি ইফালে টানো কেন্দ্ৰৰ মাজেৰে যিটো যাব সেইটোক কোৱা হয় ব্যাস। আকৌ জিয়া হ'ল কি আমাৰ ইয়াত পাইছোঁ কি চোৱা পি কিউ বৃত্তৰ দুটা বিন্দু স্পৰ্শ কৰিছে, কিন্তু কেন্দ্ৰৰ মাজেৰে গৈছে নেকি? কেন্দ্ৰৰ মাজেৰে যোৱা নাই, অকল বৃত্তৰ দুটা বিন্দু স্পৰ্শ কৰিছে। এই পি কিউ ৰেখাখণ্ড এডাল জিয়া হ'ব, এ বিও এডাল জিয়া হ'ব। কিন্তু যিমানকেইটা আমি টানিম এইটো ইয়াৰ পৰা ইমানখিনিলৈকে এডাল জিয়া হ'ব। আমি যিমানকেইটা টানিম মানে বৃত্তৰ যিটো দুটা বিন্দু স্পৰ্শ এইটো কেন্দ্ৰৰ মাজেৰেও যাব পাৰে, কেন্দ্ৰৰ মাজেৰে নোযোৱাকৈও হ'ব পাৰে। অকল বৃত্তৰ দুটা বিন্দু স্পৰ্শ কৰে যদি কৰা ৰেখাখণ্ড যিটো হ'ব সেইটোক কোৱা হয় জিয়া হ'ল বৃত্তৰ যিকোনো দুটা বিন্দু স্পৰ্শ কৰা ৰেখাখণ্ডক জিয়া বোলে। বৃত্তৰ যিকোনো দুটা বিন্দু স্পৰ্শ কৰা ৰেখাখণ্ডক জিয়া বোলে। সেই আটাইতকৈ দীঘল জিয়া কি হ'ব ব্যাস কি হয় কেন্দ্ৰৰ মাজেৰে যায়। এই কেন্দ্ৰৰ মাজেৰে যিটো যাব সেইটো আটাইতকৈ আমাৰ দীঘল জিয়া হ'ব। সেইটো কেন্দ্ৰৰ মাজেৰে যোৱাটোক আমি কি কওঁ ব্যাস বুলি কওঁ। গতিকে বৃত্তৰ আটাইতকৈ দীঘল জিয়া বুলি ক'লে আমি কি ক'ম ব্যাসকেই বুজাব। ঠিক আছে। তাৰপিছত হ'ল স্পৰ্শক কি এইটো হ'ব স্পৰ্শক। এফ এডাল কি হ'ব স্পৰ্শক। এইটো এক্স বিন্দু, এই ইয়াত বিন্দু এটা লোৱা হৈছে এক্স, মানে স্পৰ্শক হ'ল বৃত্তৰ বাহিৰৰ এটা বিন্দু, এই বিন্দুক স্পৰ্শ কৰি যাব। বৃত্তৰ এটা বিন্দুত স্পৰ্শ কৰি যোৱা ৰেখা হ'ব। এই স্পৰ্শক এডাল ইফালে কাৰ্চিন আছে ইফালে কাৰ্চিন আছে, তাৰমানে এইটো এডাল ৰেখা। বৃত্তৰ এটা বিন্দু স্পৰ্শ কৰি যোৱা ৰেখাডালকেই কি কোৱা হয় স্পৰ্শক। ইয়াত এফ এডাল স্পৰ্শক। বৃত্তৰ যিকোনো এটা বিন্দু স্পৰ্শ কৰা ৰেখাডালক স্পৰ্শক বোলে। ইয়াত কি হৈছে
EF এডাল স্পৰ্শক EF স্পৰ্শকডাল ক'ত গৈছে বৃত্তৰ যিকোনো এটা বিন্দু স্পৰ্শ কৰা ৰেখাডালক স্পৰ্শক বোলে ইয়াত EF টো বৃত্তৰ এটা বিন্দু স্পৰ্শ কৰি গৈছে নাই গতিকে এইটো কি কোৱা হ'ব স্পৰ্শক আকৌ ছেদক কি চোৱা ছেদক হ'ল এই জিয়াডাল কি হৈছে PQ এডাল জিয়া এইটো কিন্তু বৃত্তৰ ভিতৰত এই বৃত্তত স্পৰ্শ কৰিছে আৰু ছেদক হ'ল বৃত্তৰ কাটি পেলাই যিটো এইটো হ'ল ৰেখাখণ্ড আৰু ৰেখা এই ৰেখাডাল কি হ'ল বৃত্তৰ ভিতৰৰ ফালে কাটি তেনেকৈ গৈছে বাহিৰৰ ফালেও গৈছে নাই এইডাল হ'ব কি ছেদকে বৃত্তক কাটি যায় সেইকাৰণে তাক কি কোৱা হয় ছেদক ইয়াত এটা বিন্দু আৰু ইয়াত এটা বিন্দু যদি আমি লওঁ এই দুইটা বিন্দু ল'লে আমাৰ ইয়াত বিন্দু দুটাৰ নাম বেলেগ কিবা দি দিব পাৰোঁ RS এই RS এও এডাল আমাৰ জিয়া হ'ব কিন্তু এই ৰেখাডালে বৃত্তটোৰ পুৰা কাটি গৈছে গতিকে MN কি হ'ব আমাৰ ছেদক বৃত্তৰ যিকোনো দুটা বিন্দু স্পৰ্শ কৰি যোৱা ৰেখাডালক ছেদক বোলে কি হয় বৃত্তৰ যিকোনো দুটা বিন্দু স্পৰ্শ কৰি গৈছে নাই বৃত্তৰ দুটা বিন্দু স্পৰ্শ কৰি ৰেখাডাল গৈছে নাই সেইটোক কি কোৱা হয় ছেদক এই PQ জিয়াডালে কি কৰিছে PQ জিয়াডালে বৃত্তক আমাৰ দুটা ভাগত ভাগ কৰিছে নাই এই PQ জিয়াডালে এইটো সাইড এটা এই সাইডটো এটা আৰু ডাঙৰ এইটো সাইড এটা বৃত্তটোক আমাৰ দুটা ভাগত ভাগ কৰিছে নাই এই জিয়াডালে আমাৰ বৃত্তটোক এইটো এটা সাইড এইটো এটা সাইড আৰু এইটো এটা সাইড দুটা সাইডত ভাগ কৰিছে এই সাইডবিলাকক এই PQ জিয়াডালে দুটা সাইডত ভাগ কৰা এই সাইডটোক এটা বৃত্তাংশ বুলি কোৱা হয় এই টুকুৰাটোৰ বৃত্তৰ টুকুৰাক বৃত্তাংশ বুলি কয় এইটো এটা বৃত্তাংশ আকৌ AB জিয়া হয় না ব্যাস হয় না নহয় AB ব্যাসে বৃত্তটোক দুটা ভাগত ভাগ কৰিছে ব্যাসে সদায় কি কৰে বৃত্তক দুটা ভাগত ভাগ কৰে এইটো কি হ'ব অৰ্ধবৃত্তাংশ ব্যাসে অৰ্ধবৃত্তাংশত ভাগ কৰে এই AB এইটো সাইড এটা ভাগ কৰিছে এইটো সাইড এটা ভাগ কৰিছে এই গোটেইখিনিক এটা বৃত্তাংশ বুলি ক'ম এই গোটেইখিনিক এটা বৃত্তাংশ বুলি ক'ম আৰু চাপ কাক বুলি কোৱা হয় এই জিয়াডালে কাটিছে যিটো এইখিনি এই যিটো লাইন এইটোক আমি এটা চাপ বুলি ক'ম এইটো এটা চাপ আকৌ এইটো এটা চাপ আকৌ এবিয়ে কি কৰিছে এইটো এটা চাপ বনাইছে এইটো এটা চাপ বনাইছে ইয়াক চাপ বুলি কোৱা হয় পুৰা এই গোটেইখিনিক কি কোৱা হয় বৃত্তাংশ আৰু অকল এই লাইনটোক কোৱা হয় চাপ থ্যাংক ইউ